আমাৰ বিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা আমি গম পোৱা মতে আমাক এছ এম ডি চিৰ মানুহ হিচাপে ফোন কৰি তেওঁলোকে মাতিলে। আহিলোঁ, আহি দেখিলোঁ যে ইয়াত মানে আমাৰ বিদ্যালয় কৰ্তৃপক্ষৰ ফালৰ পৰা ইতিমধ্যে ব্যৱস্থাখিনি হৈয়ে গৈছে আৰু ব্যৱস্থাখিনি ইতিবাচক হৈছে। গম পোৱা মতে হেনো চাৰিজন ল'ৰাৰ মাজত কিবা ব্যক্তিগত সংঘাত, তাৰপিছত সেই সংঘাতটোৰ পিছত আমাৰ ছাৰসকলে গম পালে। গম পোৱাৰ পিছত এই তেওঁলোকৰ ল'ৰাখিনিক তালাচী কৰিলে, সোধপোছ কৰিলে, তাৰপিছত তেওঁলোকৰ লগত কোনো অস্ত্ৰজাতীয় বস্তু একো পোৱা হোৱা নাই। আৰু আমি তেতিয়া তেওঁলোকৰ গাৰ্জেনখিনিক মাতি আনিলোঁ আৰু ল'ৰাখিনিক আমি ইয়াতে আবদ্ধ কৰি ৰাখিছোঁ। ৰাখি গাৰ্জেন মাতি আমি ষ্টাফত আমাৰ কমিটিৰ ফালৰ পৰা মিটিং এখন খুব মানে সুন্দৰ পৰিৱেশত মিটিং এখন কৰা হৈছে আৰু সেই মিটিঙত গাৰ্জেনৰো চহী লোৱা হৈছে, ল'ৰাকেইজনৰো চহী লোৱা হৈছে আৰু আমাৰ বিদ্যালয়ৰ সকলো শিক্ষক শিক্ষয়িত্ৰী প্ৰিন্সিপাল সহিতে আমাৰ এই এছ এম ডি চিৰ মানুহৰ সৈতে সেই মিটিংখনত এটা সুন্দৰভাৱে ভৱিষ্যত যাতে ল'ৰাকেইজন ভাল হয়, ভাল পথলৈ যায় আৰু ভৱিষ্যত যাতে কোনো সংঘাত হ'ব নোৱাৰে, সংঘাতৰ সৃষ্টি হ'ব নোৱাৰে, সেইটোৰ কাৰণত আমি সুন্দৰভাৱে ইতিবাচক দৃষ্টিভংগীৰে আজি মানে বস্তুটো সমাধান কৰা হৈছে। ল'ৰাকেইজনক এই 4 তাৰিখলৈ এই 4 দিনৰ কাৰণে বহিষ্কাৰ কৰা হৈছে। নাই নাই, তেনেকুৱা কোনো একো পোৱা হোৱা নাই। সেইবিলাক নাই নাই, সেইবিলাকে আমি আমাৰ মানে স্কুল এডমিনিষ্ট্ৰেশ্যন যিটো, এইটো বহুত ষ্ট্ৰং আমাৰ দেই আৰু আমি খুব কনচিয়াছ। আৰু মই মেম্বাৰ হিচাপে স্কুলত প্ৰায় আহিয়ে থাকোঁ, প্ৰায় ডেইলি বুলি ক'লে ভুল নহয়, আহিয়ে থাকোঁ। কাৰণ মই নিজে পঢ়ি যোৱা বিদ্যালয়খন, বিদ্যালয়খনৰ প্ৰতি এটা মোৰ কিবা বেলেগ এটা হেৰি আছে আৰু সেইকাৰণে মই আহি থাকোঁ। আৰু তেনেকৈ আমাৰ প্ৰশাসন যিটো, আমাৰ যিটো স্কুল প্ৰশাসন, এইটো বহুত ষ্ট্ৰং আৰু খুব কনচিয়াছ তেওঁলোক। গতিকে এই ক্ষেত্ৰত তেওঁলোকে আগতীয়াকৈ ব্যৱস্থাখিনি কৰি তালাচী চলোৱা হৈছে, তন্ন তন্ন তালাচী। তাৰপিছত মই নিজে ব্যক্তিগতভাৱেও তালাচী কৰা হৈছে তেওঁলোকক। তেওঁলোকৰ লগত কোনো ছুৰিজাতীয় বস্তুৱে হওক, ব্লেডজাতীয় বস্তু একো পোৱা হোৱা নাই। কথাখিনি এইখিনি, ইমানেই আৰু। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।